নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মই ইউটিউব চেনেললৈ বন্ধুসকল ভিডিঅ'টোত লৈ আছোঁ আপোনালোকৰ গেল ইণ্ডিয়া লিমিটেডেডেডেডেডেড মুকলি কৰি এম্প্লইমেণ্ট নটিফিকেশ্যনটো লৈ য'ত তেওঁলোকে নটা প'ষ্টৰ কাৰণে ৰিকুইট কৰিব এজ এ চিফ মেনেজাৰ আৰু চিনিয়ৰ অফিচাৰ আপোনালোকে পোষ্টটোত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এডুকেচনেল কোৱালিফিকেশ্যন কি লাগিব এক্সপিৰিয়েঞ্চ কি লাগিব পে' স্কেল কিমানকৈ পাব এজ লিমিটবিলাক কিমান হ'ব লাগিব আপোনালোকে এপ্লাই কৰিবৰ কাৰণে তাৰ উপৰিও আপোনালোকে অনলাইন এপ্লাই কৰোঁতে কি কি ডকুমেণ্টছসমূহ লাগিব কেটেগৰী আছে কেইটাকৈ পোষ্ট আছে সেই গোটেই কথাখিনি আমি ভিডিঅ'টো ডিছকাছ কৰিছোঁ ভিডিঅ'টো আপোনালোকে প্ৰথম প্ৰাহে কলকৈ চাব চ' বন্ধুসকল আপোনালোকক অফিচিয়েল নটিফিকেশ্যনটোলৈ লৈ যোৱা গৈ এইডখাতে এটা কথা ক'ব বিচাৰিছোঁ যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব যাতে আপোনালোকে জবৰ নটিফিকেশ্যনবিলাক আটটো ডেট পাই থাকে আৰু যিসকলে মোৰ চেনেলটোৰ ভিডিঅ'সমূহ চাই এতিয়ালৈকে ছাবস্ক্ৰাইব কৰে নাই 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 তেতিয়াহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাই কৰিব ভিডিঅ'টো লাইক কৰিব ভিডিঅ'টো বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিব বন্ধুসকল এতিয়া লৈ আহিছোঁ আপোনালোকৰ গেইল ইণ্ডিয়া লিমিটেডে মুকলি কৰি দিয়া এম্প্লয়মেণ্ট নটিকেশ্যনটোলৈ য'ত তেওঁলোকে নটা পোষ্টৰ কাৰণে ৰিকুইট কৰিব চ' এইটো হৈছে তেওঁলোকে মুকলি কৰি দিয়া এমপ্লয়মেণ্ট নটিফিকেশ্যনটো ইয়াতে এতিয়া প'ষ্টকেইটা চাওঁ হওক তেওঁলোকে কি পোষ্টৰ কাৰণে নটিফিকেশ্যন ৰিলিজ কৰিছে ত' ইয়াতে আপোনালোকৰ লিখিত আছে গেল ইণ্ডিয়া লিমিটেড ভাইটছ এপ্লিকেশ্যন ফ্ৰম ইণ্ডিয়ান নেশ্যনেল ফুলফিলিং দি ইলিজিবিলিটি কাৰ্ডিয়াৰ ফৰ ফিলিং আপ দি ফলিং পোষ্ট এজ পাৰ কেটেগৰী ৱাইজ ভেকেঞ্চি ইনক্লুডিং বেকলগ ভেকেঞ্চি ইজ ইণ্ডিকেটিং এগেইনষ্ট ইজ পষ্ট ইন টেবুল ওয়ান এই ইয়াতে দি থোৱা আছে আপোনালোকৰ ফার্স্ট পোষ্ট হৈছে চিফ মেনেজাৰ মেডিকেল সার্ভিস গ্রেড হৈছে ই ফাইভ টোটাল ইয়াত দুটা পোষ্ট আছে আপোনালোকৰ এটা পোষ্ট আপোনালোকৰ আনরিজার্ভ কেটেগর কাৰণে মুকলি কৰিছে আৰু এটা অ বি চি এন সিএল কাৰণে মুকলি কৰিছে নেক্সট পোস্ট হৈছে আপোনালোকৰ চিনিয়ৰ অফিচাৰ মেডিকেল সার্ভিস গ্রেড হৈছে ই টু টোটাল সাতটা মুকলি কৰিছে তেওঁলোকে তাৰ ভিতৰত আপোনালোকৰ চাৰিটা পোষ্ট আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে আছে দুটা অ বি চি এন এলৰ কাৰণে আছে আৰু এটা এছ সি সকল কারণে আছে সো এই তেওঁলোকে মুকলি কৰি দিয়া নটা পোস্ট চ' বন্ধুসকল এতিয়া চাহ আহক গেলে মুকলিকৈ দিয়া প'ষ্টকেইটাৰ কাৰণে আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন কি লাগিব এক্সপিৰিয়েঞ্চ কি লাগিব তাৰ লগতে আপোনালোকৰ এজ লিমিট কিমান হ'ব লাগিব আৰু আপোনালোকে পে' স্কেল কিমান পাব চ' ফাৰ্ষ্ট প'ষ্টটো আছিলে আপোনালোকৰ চিফ মেনেজাৰ মেডিকেল চাৰ্ভিছ ই ফাইভ গ্ৰেডৰ আছিলে তাৰ কাৰণে আপোনালোকৰ পে' স্কেল হৈছে নাইণ্টি থাউজেণ্ড টু টু লেখ ফৰ্টি থাউজেণ্ড এপ্লাই কৰাৰ এইজ লিমিট হৈছে ফ'ৰ্টি ইয়েৰ্ছ মেক্সিমাম ইয়াৰ কাৰণে এচেঞ্চিয়েল কোৱালিফিকেশ্যন লাগিব এম বি বি এছ উইথ এম ডি অ'ৰ ডি এন বি ইন জেনেৰেল মেডিচিন চ' আপোনালোকৰ কোৱালিফিকেশ্যনসমূহ য'ৰ পৰা লৈছিলে সেইখন আপোনালোকৰ মেডিকেল কাউঞ্চিল অফ ইণ্ডিয়া ৰিকগনাইজ হ'ব লাগিব বা আপোনালোকৰ নেশ্যনেল বৰ্ড অফ এক্সামিনেশ্যন ৰিকগনাইজ হ'ব লাগিব তাৰ লগতে আপোনালোকৰ মিনিমাম ন বছৰ এক্সপেৰিয়েঞ্চ বিচাৰিছে প'ষ্ট কোৱালিফিকেশ্যন এক্সপেৰিয়েঞ্চ ইন লাইন ইনক্লুডিং এক্সপিৰিয়েঞ্চ এজ চিনিয়ৰ ৰেচিডেণ্ট এজ মেডিকেল অফিচাৰ বা স্পেচিয়েলিষ্ট বা কনচালটেণ্ট বা আপোনালোকৰ লেকচাৰৰ এচিষ্টেণ্ট প্ৰফেচৰ বা এছ'চিয়েট প্ৰফেচৰ ইন গভৰ্ণমেণ্ট মেডিকেল কলেজেছ বা আপোনালোকৰ হস্পিটেলছ অৰ ইন প্ৰাইভেট মেডিকেল কলেজ হস্পিটেলছ অৰ ইন ষ্টেট অৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্ট পাব্লিক চেক্টৰ এণ্টাৰপ্ৰাইজ বা আপোনালোকৰ প্ৰাইভেট ছেক্টৰ অৰ্গেনাইজেশ্যন বা ইনষ্টিটিউচনত যিসকল কেণ্ডিডেটছৰ এক্সপিৰিয়েঞ্চসমূহ আছে তাৰ লগতে আপোনালোকৰ কোৱিফিকেশ্যনসমূহ আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব নেক্সট প'ষ্ট হৈছে চিনিয়ৰ অফিচাৰ মেডিকেল চাৰ্ভিছ ইয়াৰ গ্ৰেডটো হৈছে ই টু ইয়াৰ কাৰণে পে' স্কেল হৈছে আপোনালোকৰ ছিক্সটি থাউজেণ্ড টু ওৱান লাখ এইটি থাউজেণ্ড এপ্লাই কৰা মেক্সিমাম এইজ হৈছে থাৰ্টি টু ইয়াৰ্চ প'ষ্টটোৰ কাৰণে আপোনালোকৰ কোৱিফিকেশ্যন বিচাৰিছে এ বি এছ ডিগ্ৰী পাছ ত' ডিজাইবল ডিপ্ল'মা ইন স্পেচিয়েল ফিল্ড একজাম্পল ডি জি অ' বা ডি চি এইচ ত' এই প'ষ্টৰ কাৰণে আপোনালোকৰ মিনিমাম ওৱান ইয়াৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে প'ষ্ট কোৱালিফিকেশ্যন এক্সপেৰিয়েঞ্চ ইন লাইন এক্সক্লুডিং ইণ্টাৰ্ণশ্বিপ এছ মেডিকেল অফিচাৰ বা আপোনালোকৰ স্পেচিয়েলিষ্ট ইন ষ্টেট অ' চেণ্ট্ৰেল গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্ট অ'ৰ হস্পিটেল অ'ৰ ইন পাব্লিক চেক্টৰ এণ্টাৰপ্ৰাইজ বা প্ৰাইভেট চেক্টৰ অৰ্গেনাইজেচন বা আপোনালোকৰ হস্পিটেল এজ এন এমপ্লয়ী অৱ ডেট অৰ্গেনাইজেশ্যন বা হস্পিটেল বন্ধুকণ মই আপোনালোকক অলৰেডি কলো যে প'ষ্টকেইটাৰ কাৰণে এপ্লাই কৰাৰ এইজ লিমিটসমূহ কিমান হ'ব লাগিব ইয়াতে আপোনালোকৰ যিসকল কেণ্ডিডেটছ কাষ্টৰ পৰা বিলং কৰে তেওঁলোকে এইজ ৰিলেক্সেশ্যন পাব এজ পাৰ দি গভৰ্ণমেণ্ট ৰুলচ যেনেকে আপোনালোকৰ এছ চি আৰু এছ টি সকলে পাঁচ বছৰ এইজ ৰিলেক্সেশ্যন পাব অ' বি চি এন চি এলসকলে তিনি বছৰ এইজ ছেন পাব ফিজিকেলি হেণ্ডিকেপ লোকসকলে দহ বছৰ এজ ৰিলেক্সেশ্যন পাব নেক্সট যিসকল এক্স ছাৰ্ভিছমেন আছে তেওঁলোকে তিনি বছৰ এইজ লেক্সেশ্যন পাব চ' বন্ধ কৰিলোঁ আপোনালোকৰ প'ষ্টকেইটাৰ কাৰণে যোনটো এনৰলমেণ্ট দিব এনৰলমেণ্টটো মই আপোনালোকক ক'লেই জনাই দিলোঁ পে' স্কেল কিমানকৈ পাব চ' আপোনালোকৰ ফাৰ্ষ্ট প'ষ্টটোৰ কাৰণে আপোনালোকে পাব নাইণ্টি টু টু লেখ ফ'ৰ্টি থাউজেণ্ড তাৰ লগতে আপোনালোকৰ ইনিচিয়েল বেচিক পে' পাব নাইণ্টি থাউজেণ্ডক ছেকেণ্ড প'ষ্টটো আপোনালোকৰ যোনটো আছিলে তাৰ কাৰণে আপোনালোকে পে' স্কেল পাব ছিক্সটি থাউজেণ্ড টু ওৱান লেখ এইটি থাউজেণ্ডেণ্ডেণ্ডেণ্ড ইনিচিয়েল বেছিক পে' পাব আপোনালোকে ছিক্সি থাউজেণ্ডকে পাব চ' যিসকল ইণ্টাৰেষ্টেড আৰু এলিজিবল কেণ্ডিডেটছ তেওঁলোকে ফৰ্ম ফিল আপ কৰোঁতে এপ্লিকেশ্যন ফি এটা দিব লাগিব যিসকল জেনেৰেল ইকনমিকেল উইকাৰ ছেকশ্যন আৰু অবি চি লোক আছে তেওঁলোকে দুশ টকাকৈ এপ্লিকেশ্যন ফি দিব লাগিব আৰু বাকী এছ টি এছ চি সকলে কোনো এপ্লিকেশ্যন ফি দিব নালাগে তাৰ লগতে ফিজিকেল হেণ্ডিকেপ লোকসকলো এপ্লিকেশ্যন ফিট ফি দিব নালাগে চ' ইয়াতে আপোনালোকৰ এপ্লিকেশ্যন ফি লিংকসমূহ দি থোৱা আছে য'ত আপোনালোকে এপ্লিকেশ্যন ফিটো দিব লাগিব চ' এডি টাইমো আপোনালোকে অনলাইন ফৰ্ম ফিল আপ কৰে এই লিংকটোত গৈ পেলাই আপোনালোকে এপ্লিকেশ্যন ফিসমূহ পে' কৰিব লাগিব তেওঁলোকক ত' বন্ধুসকল এতিয়া চাহক আপোনালোকে পষ্টত কিদৰে এপ্লাই কৰিব চ' যিসকল ইণ্টাৰেষ্টেড আৰু এলিজিবল কেণ্ডিডেটছ তেওঁলোকে গিল ইণ্ডিয়া লিমিটেডৰ অফিচিয়েল ৱেবছাইটটোলৈ যাব লাগিব ৱেবছাইটটো হৈছে গিল অনলাইন ডট কম তাত গৈ পেলাই আপোনালোকে ইনিচিয়েলি ৰেজিষ্ট্ৰেশ্যন কৰি পেলাই আপোনালোকে ফৰ্ম ফিলাপ কৰিব লাগিব ত' আপোনালোকৰ অনলাইন ফৰ্ম ফিল আপ কৰাৰ লাষ্ট ডেটসমূহ হৈছে বিশ জানুৱাৰী দুহেজাৰ বাইছ বিফ'ৰ বিছ জানুৱাৰী দুহেজাৰ বাইছ আপোনালোকে ফৰ্ম ফিল আপ কৰিব লাগিব যিসকল ইণ্টাৰেষ্টেড কেণ্ডিডেটছ এ টাইমৰ ফৰ্ম ফিল আপ আপোনালোকে যোনখিনি পাৰ্চনেল ডিটেইলছ আৰু ডকুমেণ্টছসমূহ ফিল আপ কৰি পেলাই আৰু ফটোখিনি আপলোড কৰি পেলাই আপোনালোকে অনলাইন প্ৰচেছটো কমপ্লিট কৰিব আৰু অনলাইন প্ৰচেছটো কমপ্লিট কৰি হোৱাৰ পিছত আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰি নিজৰ হাতত ৰাখিবলৈ নাপাহৰিব চ' এ ডি টাইমৰ ফৰ্ম ফিলাপ আপোনালোকে যোনখিনি ডকুমেণ্টছসমূহ আপলোড কৰিব সেই একেই ডকুমেণ্টছখিনি আপোনালোকে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ টাইমত লৈ আনিব লাগিব ইনকেছ যদি আপোনালোকে কিবা ডকুমেণ্টছসমূহ দেখুৱাব নোৱাৰে তেতিয়াহ'লে আপোনালোকক চিলেকশ্যন প্ৰচিডিউৰটো বা আঁতৰাই দিব চ' ইয়াতে আপোনালোকৰ ডকুমেণ্টছসমূহ লিখিত আছে কি কি ডকুমেণ্টসমূহ লাগিব এটি টাইমৰ ডকুমেণ্ট ভেৰিফিকেশ্যন চ' ফাৰ্ষ্ট আপোনালোকৰ যোনখন অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব সেই ফৰ্মখন আপোনালোকৰ বিচাৰিব তেওঁলোক তাৰ লগতে আপোনালোকে দুখন ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ দিব লাগিব এজ পূৰ্বৰ কাৰণে আপোনালোকে ক্লাছ টেনৰ কাষ্ট চাৰ্টিফিকেট বা মেট্ৰিকুলেশ্যনৰ চাৰ্টিফিকেটসমূহ দেখুৱাব লাগিব য'ত আপোনালোকৰ বাৰ্থডে ডে'টসমূহ ধুনীয়াকৈ ক্লিয়াৰলি মেনশ্যন কৰি থোৱা আছে তাৰ লগত যিসকল কেণ্ডিডেটছ কাষ্টৰ পৰা বিলং কৰে তেওঁলোকে কাষ্ট চাৰ্টিফিকেটসমূহ দেখুৱাব লাগিব নেক্সট আপোনালোকৰ যোনখিনি এডুকেচনেল কোৱালিফিকেশ্যন আছে তাৰ চাৰ্টিফিকেটসমূহ গোটেইখিনি দেখুৱাব লাগিব তাৰ লগতে আপোনালোকৰ চাৰ্টিফিকেটছ অফ ৰেজিষ্ট্ৰেচন উইত মেডিকেল কাউঞ্চিল অফ ইণ্ডিয়াৰ চাৰ্টিফিকেটছসমূহ দেখুৱাব লাগিব ইন্টার্নশিপ কমপ্লিট করা সার্টিফিক সমুখাব সো বন্ধুকাল ইয়াতে আপনার সিলেকশন প্রসিডিউর কি হবো হোক কথা লিখিত আছে সো আপনাদেরকে গেলে প্রভাইড করা এডভার্টাইজমেন্টতে আপনার গে পাই সিলেকশন প্রসিডিউর কি হবো এবার চাই লব সো বন্ধুকাল ভিডিওটি এটা সময় নিমার ভিডিওটি কেবল যদি আপনার ভিডিওটি পালে তো লাইক করতে চেনলটা এলাকা সাবস্ক্রাইব করেন চেনল প্লিজ সাবস্ক্রাইব কর আর ভিডিওর বন্ধু বান্ধবীদের মাজত শেয়ার কৰিব ধন্যবাদ জয় আহম